নমস্কাৰ মই পলি আৰু এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰ্গব কাণ্ডত জোকাৰি গৈছে ৰাজ্য হৰবতে চলিছে চৰ্চা এতিয়া কথা হল গ্ৰেপ্তাৰ হ'ব নেকি বা হ'বনে গুণ্ডা ৰূপী অসি ভাৰ্গব বৰবৰা ইতিমধ্যে মহানগৰ আৰক্ষীয়ে ভাৰ্গবৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ ৰাজ্যৰ থানাই থানাই ভাৰ্গবৰ বিৰুদ্ধে এজাহাৰ ঘটনাটোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া আগবঢ়াইছে সাধাৰণ জনতাৰ পৰা মন্ত্ৰী বিধায়কলৈ ভাৰ্গব বৰবৰাক চাকৰিৰ পৰা বৰখাস্তৰ দাবী কৰিছে বহুজনে ভাৰ্গবৰ বৰবৰ কাণ্ড এয়াই প্ৰথম নহয় কিন্তু ফাঁচী বজাৰ কাণ্ডই ৰাজ্য জোকাৰি যোৱাৰ সময়তে ন বছৰ পূৰ্বৰ আন এক ভাৰ্গব কাণ্ড পোহৰলৈ আহিছে গোৱালপাৰাত অচি হৈ থকাৰ সময়ত এজন যুৱকৰ মৃত্যুত নাম ভাঙোৰ খাইছিল ভাৰ্গবৰ সেই গোৱালপাৰা যুৱকজনৰ সৈতে ভাৰ্গবে কি কৰিছিল গুণ্ডাৰূপী অচি ভাৰ্গবে সেই যুৱকজনৰ সৈতে কি ঘটনা সংঘটিত কৰিছিল জনাইছে সবিশেষ হয় আৰক্ষীৰ পোচাক পিন্ধি নিজকে বৰমতা বুলি ভবা ভাৰ্গবে ন বছৰ পূৰ্বে গোৱালপাৰাত এজন যুৱকৰ লগত কৰি অহা কাণ্ডৰ নতুন পৃষ্ঠা খোল খাইছে গোৱালপাৰাত অচি হৈ থকাৰ সময়ত নিৰ্মম বৰবৰ কাণ্ড কৰি থৈছে ভাৰ্গবে গোৱালপাৰাৰ এটা দুৰ্ভগীয়া পৰিয়ালৰ যুৱকক সদৰ থানাৰ লকাপত থাৰ্ড ডিগ্ৰী দিয়াৰ অভিযোগ আছে গুণ্ডা ভাৰ্গবৰ বিৰুদ্ধে লোহিত কছাৰী নামৰ এজন যুৱকক নিৰ্মমভাৱে অত্যাচাৰ কৰিছিল ভাৰ্গবে আৰু এই নিৰ্যাতনৰ পাছতেই লোহিত কছাৰী নামৰ যুৱকজনৰ মৃতদেহ ৰহস্যজনকভাৱে উদ্ধাৰ হৈছিল সেয়ে অতীতৰ স্মৃতি সোঁৱৰাই ভাৰ্গবৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে এতিয়া যুৱকজনৰ পৰিয়ালটো মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে ভুক্তভোগী পৰিয়ালটোৱে যুৱকজনৰ মৃত্যুত নাম ভাঙোৰ খাইছিল ভাৰ্গব বৰবৰাৰ এতিয়া ভাৰ্গবৰ বিৰুদ্ধে লাগিছে কেইবাটাও জামিনবিহীন ধাৰা এতিয়া সকলোৰে প্ৰশ্ন এটাই অচি ভাৰ্গব বৰবৰা বৰখাস্ত হ'বনে গ্ৰেপ্তাৰ হ'ব লগতে সকলোৰে এটা অনুৰোধ যাতে কোনো কাৰণতে সাৰি নাযায় গুণ্ডা ভাৰ্গব